কেৱলে হমদ আদিবাসী গী আদি বিভাজন কেনে মধু বন্ধুৰে সমদ লাগী অম্বাসী নমস্কাৰ ডেৰগা দেই সমূদকেও স্বাগতম জনাইছো আমি বৰ্তমান উপচি আছোঁ দেৰগাঁও নেঘেটিং বাৰ নম্বৰ লাইনত উপচি আছোঁ এইকাৰণে উপচি আছোঁ এটা প্ৰতিভাৱান এজন যুৱক শংকুৰ ৰবিদাস আমি চাহ বাগানৰ সেউজীয়াৰ মাজতে তেখেতৰ গান শুনিম আচলতে বোকাতে পদুম ফুলে এই কথাষাৰ যে সাৰ্থক কৰি তুলিছে এই যুৱকজনে তেওঁ আগতে আমি তেখেতৰ প্ৰতিবেদন দেখাইছোঁ আমি প্ৰথমতেতো তোমাক স্বাগতম জনাইছোঁ নমস্কাৰ আপোনালোকে অহাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু প্ৰথমেই তোমাৰ পৰা গানৰ পৰা আৰম্ভ কৰিম হয় মই জুবিন দাৰ গানীটি গাওঁ মৌন চে তো মাদুমৰ মোবা খানিলৈ হঠাতে সোকালে পোহৰ ফুলনি নীলিম নাথাকা যে তুমি নাহি বা বেদনা হৈ বকুভদা আচলতে অংকুৰ ৰবিদাসৰ প্ৰতিবেদন আমি আগতেও দেখাইছিলোঁ কিন্তু এই যুৱকজনে কোনো মঞ্চ এখন পোৱা নাই মঞ্চৰ অভাৱত এই এই সেউজীয়াৰ মাজতে তেওঁ দেখিছোঁ যে তেওঁৰ ৰাস্তা পদূলিও বেয়া এই অঞ্চলতে তেওঁ গানৰ সাধনা কৰিছে আমি যিহেতু চাহ বাগানৰ সেউজীয়াৰ মাজত আছোঁ চাহ বাগানৰ এটা যদি গান নুশুনো আধৰুৱা হ'ব কেৱলে হোম লিজাতি আদিবাসী গ আদিবাসী আদি বিভাজন কেনেহে মধু বন্ধুৰেচী মধু বন্ধুৰেচম্বাচী হয় এই যুৱকজনে অতি কষ্ট কৰি দিন হাজিৰা কৰি ঘৰখন চলাই আছে তোমাৰ অলপ সংগ্ৰামৰ কথাখিনি কোৱাচোন নমস্কাৰ মই আপোনাৰ পঢ়ি আছিলোঁ খোমটা জয়াগুত ডিগ্ৰী থাৰ্ড চেমলৈ পঢ়িলোঁ তাৰপৰা অলপ অসুবিধা হোৱাৰ কাৰণে এতিয়া ডিগ্ৰী এৰি মই গানৰ সাধনা কৰি আছোঁ আৰু ক্লাছো কৰি আছোঁ এনেকৈ চলাই আছোঁ আৰু আনৰ ঘৰত তুমি পকা কামো কৰা কষ্ট কৰি চলি আছো হয় চলি আছোঁ বাৰু এনেকৈ তুমি গান আমি জানো যে তুমি এটা গান ৰেকৰ্ডিং কৰিবলৈ হ'লে তুমি বহুত পইচা প্ৰয়োজন সেই ক্ষেত্ৰত তুমি ঘৰে ঘৰে গৈ দিন হাজিৰা কৰা এই কথাখিনি অকণ কোৱাচোন মানে গান কৰিব বহুত ইচ্ছা আছে সৰুৰ পৰা ইচ্ছা আছে আৰু কৰি আছোঁ আৰু কৰি যাম এনেকৈ কষ্ট হ'লেও অকল চেলিব্ৰেটি হ'ব লাগে সেইটো লৈ ভবা নাই মই কিন্তু গানলৈ মোৰ সপোন আছে সেইকাৰণে মই আগবাঢ়িব বিচাৰিছোঁ আপোনালোকৰ মৰম আশীৰ্বাদ কষ্ট কৰি পেলাই হয় হয় আচলতে এই যুৱকজনে জুবিন গাৰ্গক ভাল পায় আৰু এটা বাগানীয়া গান যদি আমি শুনো জানে প্ৰভু গঘুনাথ জানে প্ৰভু জানে ৰঘুনাথে অজমিৰ গীতৰে মৃত্যু গম দে হাথে জানে প্ৰভু জানে ৰঘুনাথে অজমিৰ গীতৰে মৃত্যু গম দে হাতে হয় তেখেতৰ আচলতে ইমান ধুনীয়া এটা কণ্ঠ আছে কিন্তু এনেকুৱা প্ৰতিভাখিনি আচলতে লুকাই থাকে আৰু এনেকুৱা প্ৰতিভাখিনিয়ে কোনো মঞ্চ নাপায় তেওঁলোকৰ ঘৰৰ অতি ভিতৰুৱা দেৰগাঁৱৰ পৰা ভিতৰুৱা আমি জেগাত আহি তেওঁলোকৰ প্ৰতিবেদন যোগ্যতা কৰিছোঁ এইকাৰণে কৰিছোঁ যাতে এনে এনেকুৱা ল'ৰা ছোৱালীখিনি মঞ্চ পাব লাগে আগবাঢ়ি যাব পাৰে কোনোবা যদি সদাশয় ব্যক্তিয়ে এই ব্যক্তিজনৰ লগ পাই আছে তেওঁক যোগাযোগ কৰিব পাৰে তেওঁ দেৰগাঁৱৰ বিভিন্ন অঞ্চলত বিহুতে হওক বিভিন্ন অনুষ্ঠানৰ গান পৰিৱেশন কৰিছে এনেকুৱা ল'ৰা ছোৱালীক আচলতে আমি এখন মঞ্চ প্ৰদান কৰিব লাগে আমি প্ৰতিবেদনটো শেষ কৰিম তাৰ আগতে এটি গানেৰে তুমি যিহেতু জুবিন গাৰ্গক ভাল পোৱা জুবিন গাৰ্গৰ গানেৰে আমি অনুষ্ঠানটো শেষ কৰিম মিনি ৰাতি দু বুকুত দেখ পালো তোমাৰ ছবি ধৰা দি উপ মোৰ শুকানৰ নিয়দৰে চেচাটোপাল নামি অহা আৰু দৰে নৈ মোৰ দেহৰ প্ৰতি পোৱা ধুমুহাৰি সতে মোৰ বহু যুগৰে নাচোন এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবোঁ তোমাৰ বুকু সুন্দৰ ধন্যবাদ জনাইছোঁ আচলতে এনেকুৱা নিভাজ শিল্পীসকল যেতিয়া দিন হাজিৰা কৰি তেওঁ এটা গান ৰেকৰ্ডিং কৰিবলৈ হ'লে আনৰ ঘৰত পকা কাম কৰিবলগীয়া হয় দিন হাজিৰা কৰিবলগীয়া হয় অতি কষ্ট কৰি দেৰগাঁও বাৰ নম্বৰ লাইনত নেহেৰিদি এই অংকুৰ ৰবিদ আছে সংগ্ৰাম কৰি আছে আমি দেখুওৱা উদ্দেশ্যটো হ'ল এইটোৱেই যে দেৰগাঁও দ্বাৰী আমি সদায় নতুন প্ৰতিভাক এখন মঞ্চ দিওঁ আজিৰ মঞ্চত স্থান পাইছিলে অংকুৰ অংকুৰকো আমাৰ চেনেলৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনালোঁ তাতে তেওঁ যিটো যাত্ৰা সেই যাত্ৰা দীৰ্ঘজীৱী হওক যাত্ৰা অনিৰুদ্ধ হওক তাকে কামনা কৰি আজি প্ৰতিবেদন শেষ কৰিছোঁ ধন্যবাদ